হেল্ল' ফ্ৰেণ্ডছ মই মৌচুমী আপোনালোকৰ সকলোকে ৱেলকাম কৰিছোঁ মোৰ এই চেনেলত ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ কাৰণে ব্লাউজৰ বেগনেকৰ ডিজাইন লৈ আহিছোঁ ইয়াৰ আগতে মই দুটা মানে বেগনেকৰ ওপৰত ডিজাইন বনাইছোঁ যদি আপোনালোকে চোৱা নাই সেই ডিজাইন দুটা চাই ল'ব পাৰিব আৰু যিটো ডিজাইন মই বনাব ওলাইছোঁ আজি সেই ডিজাইনটো অলপ বেলেগ হয় চ' আপোনালোকে ভালকৈ চাব ডিজাইনটো যদি শিকিব বিচাৰিছে আৰু যদি ডিজাইনটো চাই ভাল লাগে তেনেহ'লে লাইক কৰি দিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰোঁতে বেলাইকণটো লগে লগে প্ৰেছ কৰি দিব তেনেহ'লে আহকচোন ফ্ৰেণ্ডছ আজি এই ডিজাইনটো আমি কেনেকৈ নবনাই আমি শিকোঁ চাওক ফ্ৰেণ্ডছ আপোনালোকে এনেধৰণৰ বেগনেগৰ কাৰণে কাপোৰ লৈ ল'ব এইটো ডাবল ফল্ড কৰা আছে এইটো চাওক আপোনালোকৰ যিটো অ'পেন চাইড হয় সেইটো সেইফালে ৰাখিব ফল্ট ছাইডটো আপোনালোকে নিজৰ ফালে ৰাখিব ঠিক আছে আৰু মই যিটো ডিজাইন চাইজৰ ডিজাইন বনাব ওলাইছোঁ সেইটো থাৰ্টি ফ'ৰ ছাইজৰ হয় আপোনালোকে যিকোনো চাইজতে এনেধৰণৰ ডিজাইন বনাব পাৰিব ঠিক আছে চ' ফ্ৰেণ্ডছ এতিয়া মই জোখমাখবোৰ লৈ ল'ম এতিয়া অলৰেডি মোৰ জোখমাখবোৰ লোৱা আছে এইটো চাওক ইয়াতে ফিফটিন আছে আৰু এইটো মানে থাৰ্টি ফ'ৰ চাইজৰ হয় চ' মই ইয়াতে এইট পইণ্ট ফাইভত মাৰ্কিং কৰিম বাকীখিনি আমাৰ এক্সট্ৰা থাকিব ঠিক আছে এইখিনি আৰু মই নাকাটো এইখিনি এক্সট্ৰা থাকক এতিয়া চাওক আৰু আমাৰ দীঘলে হ'ব থাৰ্টিন বাকীখিনি এক্সট্ৰা ৰাখিছোঁ এইটো এইফালেদি মাৰ্জিন আমি টানি দিম আৰু এই তলৰ ফালে আমি মাৰ্জিনটো টানি দিম এতিয়া চাওক ফ্ৰেণ্ডছ এই যিকেইটা মই মাৰ্জিন টানিছোঁ এই মাৰ্জিনত আমাৰ ফিনিচিং হ'ব ঠিক আছে আৰু যিখিনি আপোনালোকে এক্সট্ৰা দেখি আছে এক্সট্ৰাখিনি আমাৰ ভিতৰত চিলাই কৰোঁতে ফ'ল্ড হৈ যাব ঠিক আছে চ' ফ্ৰেণ্ডছ এতিয়া মই আমাৰ যিকেইটা বৰ্ডাৰ আছে বৰ্ডাৰটো মই ইয়াতে মাৰ্কিং কৰি লৈছোঁ এতিয়া মই যিটো আমাৰ নেকলাইন হয় ডিঙিৰ এই নেকলাইনত মই এটা মাৰ্কিং কৰিম নেকলাইনটো আপোনালোকে থ্ৰী ৰাখিলেও হ'ব বা টু পইণ্ট ফাইভ ৰাখিব পাৰে কিন্তু থ্ৰীতকৈ বেছি নাৰাখিব বেছি ৰাখিলে কি হ'ব মানে ডিজাইনটো দেখিবলৈ ভাল নালাগিব ঠিক আছে সেইকাৰণে আপোনালোকে থ্ৰী বা টু পইণ্ট ফাইভ ৰাখিব পাৰে বা থ্ৰী ৰাখিব পাৰে লাষ্ট এইখিনিয়ে চ' ফ্ৰেণ্ডছ এতিয়া মই ইয়াতে টু পইণ্ট ফাইভ ৰাখি দিওঁ আপোনালোকৰ যদি থ্ৰী লাগে থ্ৰী ৰাখি ল'ব ইয়াতে মই টু পইণ্ট ফাইভে ৰাখিছোঁ তোমাৰ নেকলাইন হ'ব সেইটো চাওক আৰু তারপি ইয়ারপাড়া আপনাদের ব্রডনেসর কারণে টু পয়েন্ট ফাইভত মার্কিং করে দিব এই সব এটা টু পয়েন্ট ফাইভত মধ্যে মার্কিং করছি এইটা স্কেল পাতে সমান করে মার্জিন টানি লব এই সব মানে মার্জিন টানি দিছো এই মানে একটা শেপ দিয়ে দিম সেইটো চাওক ইয়াতে মই শ্বেপটো দি দিছোঁ তাৰপিছত ইয়াতে মই থ্ৰিয়ত মাৰ্কিং কৰিছোঁ এইটো চাওক এইটো থ্ৰিয়ত মই মাৰ্কিং কৰিছোঁ তাৰপিছত আমাৰ আৰ্ম হোলৰ কাৰণে মই লৈছোঁ ছিক্স আৰু এইকেইটা মই মাৰ্জিনটো আনি মিলাই ল'ম মাৰ্জিনবোৰ সমান সমানকৈ টানিব আপোনালোকে এইটো চাওক ইয়াতে হাতৰ কাৰণে আমি শ্বেপ দি ল'ম এইটো আপোনালোকে এক ইঞ্চি ৰাখিলে হ'ব ইমান ৰাখিব নালাগে এইটো চাওক মই ইয়াতে শ্বেপটো দি লৈছোঁ এতিয়া আমাৰ হৈ গ'ল এইখিনি আমাৰ যিখিনি এক্স এক্সট্ৰা আছে এই এক্সট্ৰাখিনি আমি কাটি দিম ডিঙিৰ আৰু হাতৰিখিনি সেইটো মই কাটি কেনে আপোনালোকক দেখুৱাইছোঁ এতিয়া সেইটো চাওক ফ্ৰেণ্ডছ সেইখিনি মই কাটি উলিয়াইছোঁ এতিয়া মই আপোনালোকক ডিজাইনটো কেনেকুৱা বনাব লাগে সেইটো দেখুৱাই আছোঁ ফ্ৰেণ্ডছ এতিয়া চাওক মই এইটো মেলি লৈছোঁ আমাৰ বেক চাইডৰ পাৰ্টটো ঠিক আছে আপোনালোকে এনেকুৱাকৈ মেলি ল'ব তাৰপিছত এই যিটো আমাৰ মানে মাৰ্জিন টানা আছে আধালৈকে এইখিনি যিখিনি আমাৰ আছে এইখিনিতো আপোনালোকে মাৰ্জিনটো টানি ল'ব তেতিয়া আমাৰ কি হ'ব মানে চিলাই কৰোঁতে সুবিধা হয় আৰু মাৰ্জিনটো টানি ল'লে তেতিয়া ভুল নহয় এইখিনি মই মাৰ্জিনটোত টানি লৈছোঁ এইটো আমাৰ ফ'ল্ড হৈ যাব যিখিনি আপোনালোকে এক্সট্ৰা দেখি আছে এইটো ফ'ল্ড হৈ যাব তাৰপিছত এতিয়া পিঠিত মানে বিট দিব লাগিব চ' পিঠিৰ বিটৰ কাৰণে এই যিটো আমাৰ চেণ্টাৰ আছে এই চেণ্টাৰটোত টেপডাল ৰাখিব তাৰপিছত থ্ৰিয়ো দিব পাৰে নহ'লে থ্ৰী পইণ্ট ফাইভতো দিব পাৰে ঠিক আছে মই ইয়াতে থ্ৰী পইণ্ট ফাইভতে দি দিওঁ সিহঁতে থ্ৰী পইণ্ট ফাইভত মই দিছোঁ তাৰপিছত এইটো মানে টু পইণ্ট ফাইভলৈ দিম মই বেছি নিদিওঁ কাৰণ আমাৰ মাজত ডিজাইন পৰিব সেইকাৰণে মই ইমান নিদিওঁ এইখিনি হয় আমাৰ বিটটোত আৰু ইয়াতেও চেণ্টাৰৰ পৰা ইয়াতে থ্ৰী পইণ্ট ফাইভত চেণ্টাৰত থ্ৰী পইণ্ট ফাইভটো ৰাখিব তাৰপিছত ইয়াতে পইণ্টছ দি ল'ব তাৰপিছত টু পইণ্ট ফাইভলৈ এটা মাৰ্কিং কৰি ল'ব এইটো হৈ গ'ল এইখিনিত আমাৰ বিটৰ চিলাই পৰিব ঠিক আছে এতিয়া চাওক ফ্ৰেণ্ডছ এইটো আমাৰ হৈ গ'ল এতিয়া মই ইয়াতে ডিজাইনটো বনাম মাজত কেনেকুৱা ডিজাইনটো দিব লাগিব মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ চাওক ফ্ৰেণ্ডছ আমি ইয়াৰে মাজভাগত এটা ডিজাইন দিম ঠিক আছে চ' এতিয়া মই দেখুৱাই আছোঁ আপোনালোকক আমাৰ যিটো মেইন চেণ্টাৰ হয় সেই মেইন চেণ্টাৰত আপোনালোকে ডিজাইনটো বনাব লাগিব প্ৰথমতে অলপ পাতলকৈ আপোনালোকে আঁকি ল'ব সেইটো চাওক ফ্ৰেণ্ডছ মই এনেকুৱাকৈ এটা পাতৰ দৰে ডিজাইন এটা আঁকি লৈছোঁ আপোনালোকেও তেনেকুৱাকৈ মিলাই ল'ব আৰু যেন মানে আকোঁতে অলপ ভালকৈ আঁকিব যাতে কাটিবলৈ সুবিধা হয় আৰু এই ডিজাইনটোৰ সমানে সমানে আমি কাটিংটো কৰিম ঠিক আছে তাৰপিছত আমাৰ এই কাটিংটো কৰাৰ পিছত আমাৰ এই যিটো তলৰ আছে এইটো এক্সট্ৰাটো পিঠিৰ ফালে সেই তলৰ এক্সট্ৰাটো আমি ইয়াতে চিলাই কৰি ল'ম চিলাই কৰি তাৰপিছত এই বিটকেইটা আমি চিলাই ল'ম এইখিনি আৰু মই আপোনালোকক নেদেখুৱাম জাষ্ট মই আপোনালোকৰ ডিজাইনটো কেনেকুৱা বনাব লাগে সেইটো মই দেখুৱাম এইখিনি একেই থাকিব আপোনালোকে ব্লাউজৰ চিলাইটো দেখিছে মোৰ ভিডিঅ' চেনেলত আছে তাতে চাই ল'ব মানে ব্লাউজ মই কেনেকুৱা চিলাওঁ তাতে মই দেখুৱাই দিছোঁ ধুনীয়াকৈ আপোনালোকে তাতে চালে গম পাই যাব ঠিক আছে ছ' সেইকাৰণে মই ইয়াতে আৰু এইবিলাক সাধাৰণ বস্তুবোৰ আৰু মই ইয়াতে দেখুৱাই নাথাকোঁ ছ' আপোনালোকৰ মই ডিজাইনটো কেনেকুৱা আমি বনাম এতিয়া সেইটো মই দেখুৱাম পিছত এতিয়া মই চিলাই কৰি আপোনালোকক দেখুৱাই আছোঁ চাওক ফ্ৰেণ্ডছ এইটো চাওক মই ইয়াতে বেক চাইডৰ যিটো চিলাই আছিলে তলৰ চিলাইটো সেইটো মই কৰি লৈছোঁ আৰু এটা কথা আপোনালোকে যে যেতিয়া মানে চিলাই কৰিব তেতিয়া ফ'ল্ডটো আপোনালোকে য'ত মাৰ্কিং কৰিছে সেই মাৰ্কিং এৰিয়াতহে আপোনালোকে ফ'ল্ডটো কৰি চিলাই দিব ঠিক আছে এইটো আমাৰ ফ্ৰণ্ট চাইড হ'ব চ' ফ্ৰণ্ট চাইডটো আমাৰ এনেকুৱা থাকিব সেইটো চাওক ফ্ৰণ্ট চাইডত আমাৰ চিলাই পৰা নাই তেনেকুৱা আমাৰ যিটো ফ'ল্ড হৈছে সেইটো ভিতৰত হৈছে ভিতৰত চিলাইটো পৰিছে ঠিক আছে এতিয়া চাওক ফ্ৰেণ্ডছ এতিয়া এই যিটো ডিজাইনটো দেখিছে আপোনালোকে এই ডিজাইনটো আমি এতিয়া ইয়াৰ সমানে সমানে আমি কাটি ল'ম ঠিক আছে আৰু কাটোতে এটা কথা এইটো চাওক এই ডিজাইনটো ইয়াৰ পৰা আপোনালোকে অলপমান মানে হাফতকৈ অলপ কম ইঞ্চিত আপোনালোকে এৰিব তাৰপিছত কিয়নো আমি ইয়াতে পাইপিং লগাব লাগিব চ' সেইটোৰ কাৰণে অকণমান হাফতকৈ কম ইঞ্চি এৰি আপোনালোকে কাটিংটো কৰিব ঠিক আছে মেইন ডিজাইনটোৰ পৰা আঁতৰাই আপোনালোকে এইটো চিলাই মানে কাটিংটো কৰিব লাগিব ঠিক আছে এতিয়া এইটো আমি এনেকৈ ওলোটাই দিম আমাৰ এইটো ফ্ৰণ্ট চাইড হ'ব এইটো উলোটাই দিম আমি এইটো বেক চাইড হ'ব বেক চাইডটোৰ ভিতৰত থাকিব এতিয়া আমি এনেধৰণৰ দীঘলগীয়া কাপোৰৰ টুকুৰা এটা কাটি ল'ব বহলটো এক ইঞ্চি ৰাখিব ইয়াতে এক ইঞ্চি আছে তাৰপিছত এইটো আপোনালোকে ইয়াৰ যিটো আমাৰ কাটিংটো আছে সেই কাটিংটোৰ সমানে সমানে কাপোৰটো এনেকুৱা ৰাখি যাব ঠিক আছে ৰাখি তাৰপিছত আপোনালোকে মানে ছাইডত একেবাৰে ছাইডত ৰাখিব চিলাইটো কৰিব লাগিব একেবাৰে ছাইডত চিলাইটো কৰিব কৰি তাৰপিছত এইটো আমি এনেকুৱা ফল্ড কৰিব লাগিব ঠিক আছে তাৰপিছত আমাৰ পাইপিংটো ৰেডি হৈ যাব এইটো মই আপোনালোকক এতিয়া চিলাইটো দেখুৱাই আছোঁ কেনেকুৱা কৰিব লাগে এনেকুৱাকৈ এটা ফ'ল্ড কৰিব ঠিক আছে ইয়াৰ সমানে সমানে এটা ফ'ল্ড কৰিব তাৰপিছত কৰি আপোনালোকে আকৌ যিটো চিলাই আছিলে আমাৰ সেইটো চাওক এই যিটো চিলাই দেখিছে এই চিলাইটো সমানে সমানে ফ'ল্ড কৰি দিব সেইটো চাওক ছাইডৰ যিখিনি এক্সট্ৰা কাপোৰ আছিলে সেইটোৰ সমানত ফ'ল্ড কৰিব ফ'ল্ড কৰি তাৰপিছত আৰু এনেকুৱাকৈ এটা ডাবল ফ'ল্ড কৰিব কৰি অলপমান পাইপিংটো ওলোৱাকৈ আপোনালোকে আঁতৰত চিলাইটো মাৰি দিব ঠিক আছে ইয়াৰ ছাইডত চিলাইটো মাৰি দিব যাতে অলপমান পাইপিংটো ওলাই থাকে আমাৰ তেনেকুৱা এই ডিজাইনটো মই পাইপিং লগাই লৈছোঁ ডিজাইনটোত সেইটো চাওক আৰু ছাইডেদি আপোনালোকে এনেকুৱাকৈ আৰু এটা চিলাই মাৰি দিব ঠিক আছে ছাইডেদি এইটো মাৰি দিব তেতিয়া মানে কি হয় পাইপিংটো আমাৰ ধুনীয়াকৈ বহি যায় আৰু অলপমান ইফালে উঠি আছে এইটো যেতিয়া আইৰণ কৰিব আইৰণ কৰিলে এইটো ঠিক হৈ যাব ঠিক আছে এতিয়া চাওক যদি কোনোবাই চিম্পুল মানে পিন্ধি ভাল পায় তেনেহ'লে এনেকুৱা ডিজাইন ৰাখিলে হ'ব সাধাৰণ পাইপিংটো দিয়াৰ পিছত আপোনালোকে পিন্ধিব পাৰিব এইটো ফিটিং কৰি দিলে ঠিক আছে আৰু যদি অলপমান ডিজাইন দিব বিচাৰে তেনেহ'লে মই এটা ডিজাইন দেখুৱাই দিম বনাই আপোনালোকে তেনেকুৱাও ডিজাইন দিব পাৰিব ঠিক আছে এতিয়া মই দেখুৱাই আছোঁ এতিয়া চাওক ফ্ৰেণ্ডছ ডিজাইন ডিজাই দিবৰ কাৰণে প্ৰথমতে মই এনেধৰণৰ লেছ মই ইয়াতে লগাম ছাইডত য'ত পাইপিং দিছোঁ তাৰ ছাইডত পাইপিংটো এৰি তাৰপিছত মই ছাইডত এনেকুৱাকৈ চিলাইটো মাৰি দিম ঠিক আছে এইটো চাওক একেবাৰে সৰু ছাইজৰ লেচ হয় চ' এই লেচটো মই ইয়াতে লগাম এই তলৰ ছাইডতো লগাম আৰু ওপৰৰ ছাইডৰ কাৰণেও কাটি থৈ দিছোঁ ওপৰৰ ছাইডতো মই লগাই দিম এনেকুৱাকৈ ঠিক আছে তাৰপিছত এইটো লগোৱাৰ পিছত মই আৰু অলপমান ডিজাইন দিম তলৰ ফালে আৰু ওপৰৰ ফালে কেনেকুৱা দিব লাগে সেইটো মই দেখুৱাম প্ৰথমতে মই চিলাইটো ইয়াতে লেচৰ চিলাইটো মই ইয়াতে কৰি ল'ম মই ইয়াতে ছাইডত মানে চিলাই ল'লোঁ এতিয়া আপোনালোকে আৰু মই ডিজাই এতিয়া চাওক মই ইয়াতে যিহেতু ডিজাইনটো ইয়াতে মানে চিলাই লৈছোঁ এতিয়া মই তাৰপিছত ইয়াতে তলৰ ফালে আৰু অলপমান ডিজাইন দিম আৰু ওপৰৰ ফালে অকণমান ডিজাইন দিম ঠিক আছে এতিয়া ডিজাইনটো কেনেকুৱা দিব লাগে মই কৈ আছোঁ এতিয়া চাওক আমাৰ এইখিনি যিটো দিহিছে এই যিটো আমাৰ মানে পইণ্টছ পৰিছে সেই পইণ্টছটোৰ তলতে আমি এটা এনেকুৱা ধৰণৰে কালাৰৰ কাপোৰ এটা ল'ম আমি এইটো চব এনেধৰণৰ কাপোৰৰ টুকুৰা এটা লৈ ল'ব এইটো মই ফ'ল্ড কৰি লৈছোঁ এইটো এনেকুৱা আছিলে এইটো মই এনেকৈ ডাবল ফ'ল্ড কৰি লৈছোঁ আপোনালোকে এনেকুৱা ডাবল ফ'ল্ড কৰি লৈ এনেকুৱা কৰি তাৰপিছত ইয়াৰ যিটো জোখত হয় সেই জোখত এনেকুৱাকৈ ডাবল ফ'ল্ড কৰি ল'ব ভালকৈ ফ'ল্ড কৰিব যাতে আমাৰ যিবিলাক কাটিং এৰিয়া সেইটো যাতে দেখা নাপায় ধুনীয়াকৈ ফ'ল্ড কৰি এবাৰ চিলাই মাৰি ল'ব ঠিক আছে এইটো চব ইয়াৰ সমানে সমানে অহাকৈ মই ইয়াতে জোখত লৈ লৈছোঁ ঠিক আছে এতিয়া এনেকুৱা জোখৰে একে একে কালাৰৰে টুকুৰা লৈ ল'ব ঠিক আছে তাৰপিছত এনেধৰণৰ মানে ডিজাইন মই ইয়াতে লগাম এইটো কেনেকুৱা ল'ব লাগে মই দেখা আছোঁ এইটো প্ৰথমতে ইয়াতে ৰাখি লৈব সেইটো চব এনেধৰণৰ ডিজাইন আপোনালোকে তলত ৰাখি ল'ব মই চাৰিটা দিম আপোনালোকে তিনিটাও দিব পাৰে সেইটো আপোনালোকৰ কথা মই চাৰিটা দিম তাৰপিছত এই যিটো ডিজাইন দেখিছে এই ডিজাইনটোৰ ওপৰতে আমি এনেকুৱাকৈ সমান সমান জোখত ৰাখি তাৰপিছত আমি ইয়াতে চিলাইটো মাৰি দিম যাতে আমাৰ এই যিটো ভিতৰৰ কাপোৰ আছে সেইটো যাতে দেখা নাপায় সেইটো আমি ভিতৰৰ ফালে ৰাখিম তাৰপিছত আমাৰ এই ডিজাইনটো ওলাই থাকিব ঠিক আছে ইয়াতে মই ৰাখিম আৰু ওপৰৰ ফালেও চেম একে তেনেকুৱাকৈ মই ডিজাইনটো দিম এতিয়া এই যিটো টুকুৰা আছে এই টুকুৰাটো মই ফল কৰা আছে মোৰ এইটো চাওক এতিয়া মই সেইটো সমানকৈ চিলাই ল'ম এইটো চাওক ফ্ৰেণ্ডছ বেকচাইডৰ যিটো ডিজাইন বনাইছিলোঁ মই সেই ডিজাইনটো মোৰ কমপ্লিট হৈ গৈছে এইটো চাওক আপোনালোকে ইয়াতে দেখা পাই আছে আৰু ইয়াৰে যিটো আপোনালোকে ফ্ৰণ্ট চাইড বনাব ফ্ৰণ্ট চাইডটো আপোনালোকে প্ৰিন্সেছ কাৰ্ট বনালে বেছি ভাল হ'ব কাৰণ প্ৰিঞ্চেছ কাৰ্টত এনেকুৱা বেক চাইডত ডিজাইন দিলে খুব ভাল লাগে দেখিবলৈ আৰু যদি আপোনালোকে ব্ৰা কাট বনাব বিচাৰিছে ব্ৰাকো বনাব পাৰে সেইটো আপোনালোকৰ ইচ্ছা যদি প্ৰিঞ্চেছ কাৰ্ট বনাব বিচাৰিছে তেনেহ'লে প্ৰিন্সেছ কাৰ্টৰ কাটিং আৰু চিলাইৰ ভিডিঅ' মোৰ চেনেলত অলৰেডি আপলোড কৰিছোঁ যদি আপোনালোকে সেই ভিডিঅ'টো শেষলৈকে চাই তেনেহ'লে আপোনালোকে এই ভিডিঅ'টোৰ স্ক্ৰীণতে তাতে দেখিবলৈ পাব প্ৰিন্সেছ কাটৰ কাটিং আৰু চিলাইৰ ভিডিঅ' ঠিক আছে আপোনালোকে ডাইৰেক্ট তাৰ পৰা ক্লিক কৰি চাব পাৰিব চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আৰু আজিৰ ডিজাইনটো কেনেকুৱা লাগিলে আপোনালোকে মোক জনাব যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰোঁতে বেলাইকণটোৰ লগে লগে প্ৰেছ কৰি দিব মোৰ ভিডিঅ'জবোৰ আপোনালোকে নিজৰ ফ্ৰেণ্ডছসকলৰ লগত শ্বেয়াৰ কৰিব ঠিক আছে চ' ফ্ৰেণ্ডছ আজিলৈ মানে নেক্সট ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰত অতি সোনকালে আহিম ধন্যবাদ